আমাৰ আমার মাননীয় মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মা ডাঙ্গরদেবের জানালে যে নিযুক্ত মানা ফৰ্মখন ফর্ম পৰা দিয়া হব আর এই ফর্ম লোবলে গেলে কেউ কোনো ধরনের ফিজ দিব নাকি আর প্রথম কেতিয়া হব আর শেষত আমার লড়ার বাবে এটা ভাল খবর জানালে এই সকল লগত আজিৰ এই ভিডিওটি তোমাকে তোমালোকে হয়ে চাবা ভিডিওটি স্কিপ নক ভালদৰে ভালদরে বুঝি ফৰ্মটো ফর্ম পৰা দিয়া হব আর কোনো ধরনের ফিজ লো না নিযুক্ত মিনিনা আসন কি কলে মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মা ডাঙ্গরদেবের অহা ষোল্ল আগষ্টৰ পৰা আমি অসমৰ মহাবিদ্যালয় উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত নিযুক্ত মইনাৰ প্ৰপত্ৰ বিতৰণৰ কাম আৰম্ভ কৰিম সকলো কলেজত এইবাৰ নামভৰ্তি কৰা ছাত্ৰীসকলে বিনামূলীয়া প্ৰপত্ৰ পাব এই পপত্ৰসমূহ পূৰণ কৰি তেওঁলোকে আমাক দহ বা বাৰ ছেপ্টেম্বৰৰ ভিতৰত পত্ৰসমূহ উভতাই দিব মোৰ মনত ইচ্ছা আছে যে নিযুত মইনা আঁচনিখনৰ প্ৰথম ধন আমি যাতে এক অক্টোবৰত ৰাইজৰ এক ছোৱালীসকলৰ আমাৰ কন্যা সন্তানসকলৰ একাউণ্টলৈ আমি পঠাব পাৰোঁ অৱশ্যে আপোনালোকেও জানে যে নিযুত মইনা আঁচনিখন হ'ল চাইল্ড মেৰেজৰ বিপক্ষে লোৱা এখন আঁচনি অৰ্থাৎ জেণ্ডাৰ জাষ্টিছৰ কাৰণে লোৱা এখন আঁচনি সেইকাৰণে ডিগ্ৰী পৰ্যায়লৈকে যিসকল ছাত্ৰী কলেজত যায় কিন্তু তেওঁলোকৰ ইতিমধ্যে বিয়া হৈছে তেওঁলোকে আঁচনিখনৰ সুযোগ নাপাব অৰ্থাৎ পষ্ট গ্ৰেজুৱেটত বিয়া হোৱা ছোৱালীয়েও এই আঁচনিখনৰ সুবিধা পাব কিন্তু হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰীত বিয়া নোহোৱা ছোৱালীৰ বাবেহে এই আঁচনিখন মুকলি হৈ থাকিব মোক কেতিয়াবা ল'ৰাসকলে সোধে যে মামা আমাৰ কাৰণে একো আঁচনি নাই নেকি চাইল্ড মেৰেজৰ বিপক্ষে লোৱা আঁচনি এখনত মই ছোৱালীসকলকে অন্তৰ্ভুক্ত কৰিব লাগিব ল'ৰাক অন্তৰ্ভুক্ত কৰিব নোৱাৰোঁ কিন্তু ল'ৰাসকলৰ কাৰণেও মই কি কৰিব পাৰোঁ মই চিন্তা কৰি আছো আৰু সময়ত মই মোৰ ল'ৰা ভাগিনসকলকো মই ভাল খবৰ শুনোৱাম আজি মাত্ৰ ইংগিতটো দি থৈ দিলোঁ আমি ছোৱালীৰ লগতে মোৰ ল'ৰা ভাগিনীসকলৰ কাৰণেও মই নিশ্চয় ভাল কিবা এটা কৰিম আজিলৈ ইমানতে এৰিছোঁ